কোনোবা এজন ব্যক্তিয়ে কি সুন্দৰ কথা কৈছিল, যদি অহংকাৰ মনত আহে এবাৰ শ্মশানত গৈ আহিবা, তাত তোমাতকৈ বহুত ধনী মানুহ ছাই হৈ পৰি আছে। নমস্কাৰ বন্ধুসকল, মোৰ নাম মৃদুল ৰক, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। বন্ধুসকল, মই আজি আপোনালোকক এটা কাহিনী ক'ব ওলাইছোঁ, চ' ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। কাহিনী দুজন বন্ধুৰ, দুয়োজন একেলগত ডাঙৰ হৈছিল, একেখন স্কুলতে পঢ়িছিল, কিন্তু ডাঙৰ হৈ অহাৰ লগে লগে সিহঁত দুটাৰ লগত টকাৰ অভাৱ হোৱাৰ বাবে এটা কোম্পানীত দুয়োটা কাম কৰিব ল'লে। কিন্তু কামত এজন বন্ধু আগবাঢ়ি গ'ল, যাৰ বাবে সিজন বন্ধুৱে হিংসা কৰিব ল'লে। এজন প্ৰমোশ্যনৰ ওপৰত প্ৰমোশ্যন পোৱা দেখি আনজনৰ মনত খঙতে জ্বলি পকিব ধৰিলে, আৰু এদিন খঙতে কোম্পানীৰ হেডজনক সুধিব ধৰিলে যে দুয়োটাতো আমি একেলগতে জইন কৰিছিলোঁ, কিন্তু তাক কিয় প্ৰমোশ্যনৰ ওপৰত প্ৰমোশ্যন দি আছে আৰু মোক একেটা কামকে সদায় সদায় কৰিব দি আছে। তেতিয়া হেডজনে মাতি আনি বজাৰৰ পৰা আম কিনিব পঠালে। গৈ দেখিলে যে বজাৰত মাত্ৰ এজনহে আম বেপাৰীহে আম বেচি আছিল। গৈ সি বেপাৰীজনক আমৰ দাম সুধিব ধৰিলে, আৰু বেপাৰীজনে ক'লে যে 1 কেজি আমত 50 টকাতকৈ 1 টকাও কম দিব নোৱাৰোঁ, আৰু সি একো দাম দৰ নকৰাকৈ গুচি আহিল আৰু আহি ক'লে যে 50 টকাৰ তলত এটাও আম নিদিয়ে। তেতিয়া বছজনে সিজন বন্ধুক মাতি আনি পঠিয়ালে আৰু ক'লে যে বজাৰত গৈ বজাৰৰ পৰা আম কিনি আনগৈ। সিজনো গৈ বেপাৰীজনক সুধিলে আমৰ দাম, আৰু বেপাৰীজনে সেই একেটা কথাকে ক'ব ধৰিলে। কিন্তু সেই বন্ধুজনে বেপাৰীজনক সুধিলে যে যদি মই 10 কেজি আম কিনো তেন্তে আপুনি কিমানত দিব পাৰিব। তেতিয়া বেপাৰীজনে ক'লে যে যদি আপুনি 10 কেজি আম কিনে তেন্তে মই 40 টকা দামত দিম, আৰু তাকে কৈ হেডজনৰ ওচৰলৈ আহিল। আৰু হেডজনক আহি ক'লে যে যদি আমি 1 কেজি আম কিনো তেন্তে 50 টকা তলত দিব নোৱাৰে, কিন্তু যদি আমি 10 কেজি আম কিনো তেন্তে 40 টকা দামত দিব। তেতিয়া হেডজনে সিজন বন্ধুক ক'ব ধৰিলে যে জ্ঞান দুয়োটাৰ সমানে আছে, কিন্তু এজনৰ বুদ্ধি বেছি, যাৰ বাবে সি প্ৰমোশ্যনৰ ওপৰত প্ৰমোশ্যন আৰু তই একেটা জেগাতে ইমান বছৰে কাম কৰি আছে। বন্ধুসকল, কাহিনী বহুত চুটি, কিন্তু যেতিয়া আমাৰ বুদ্ধিখিনি উপযুক্ত সময়ত ব্যৱহাৰ কৰিব নাজানো তেতিয়া সকলোতকৈ পিছপৰি, যাৰ বাবে আনৰ উন্নতি দেখি আমাৰ শিক্ষা জন্ম আৰু পিছত একো এটা কামত যোগ্যতা হৈ নাযায়। বন্ধুসকল, শেষত এটাই কওঁ, কৰি দেখুৱাক এনেকুৱা কাম যাতে গোটেই সমাজে আপোনাক দেখি কৰিব বিচাৰে। চ' লগ পাম অন্য এটা ভিডিঅ'ত। যদি চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।